আজি আমি আহিছো কত কই দিয়া এটমস্ফিয়ার আজি কি কি খাম আমি ফিশ ফিঙ্গার খাম আৰু চিজবল আগত কিবা নাম এটা আছে নাজানো আৰু দেই কি তাৰপিছত খাম আৰু খাই কেনেকুৱা লাগে জনাম বাৰু আপোনালোকক দুইজনী ওলাই আহিলোঁ আচলতে তাইও অলপ বস্তু বজাৰ কৰিবলৈ আছিলে পূজাৰ পিছত কিছুমান বস্তু অলপ ৰিটাৰ্ণো কৰিব আছিলে সেইখিনিও কৰিম তাৰপিছত আহিলোঁ যেতিয়া আৰু বুলি কিবা এটা খাই যাওঁ কাৰণ আকৌ কলেজ খুলিব হ'ব এতিয়া এইখন আমাৰ ডিব্ৰুগড় এটমস্ফিয়াৰ আপোনালোকে আহিয়ে থাকে আৰু যিসকলে অহা নাই এয়া চাওক বহুত ধুনীয়া প্লেচটো বহুত ধুনীয়া ঠিক আছে আকৌ লগ পাম খোৱা বোৱা আহিলে দেখুৱাম আপোনালোকক হয়নে সেইটো হয় তুমি হোৱাটো হয় বিৰাট ধুনীয়া এটা মজিটো বনাই দিলে সাংঘাটিক টেষ্টি তাৰমানে খালোঁ আৰু দাদাজনকো থেংক ইউ দিলোঁ তাৰপিছত আচলতে আমি দিয়া নাছিলোঁ আমাৰ ডিঙিৰ অলপ দুইজনীয়ে মানে প্ৰব্লেম হৈ আছিলে যে তাৰপিছত তেওঁ কিন্তু একদম নৰ্মেল মানে ঠাণ্ডা কৰি পিনে দিলে মজা লাগিলে এলকহল নাই মানে চব ফুডছ আছে টেষ্টটো বিৰাট টেষ্টি ঠিক আছে তাতে আমাৰ আৰু অলপ বজাৰো আছে বজাৰখিনি কৰোঁগৈ নহয় এবাৰ বজাৰ কৰিব আছেই তাৰ আগতে আমি খাই ল'লোঁ দুইজনীয়ে তাৰপিছত এতিয়া আৰু বিন্দাছ বজাৰ কৰি থাকিম আৰু ঠিক আছে আজিলৈ তেতিয়া বাই বাই ন অলপ বজাৰ কৰা দেখাবানে যদি পাৰোঁ তাত যদি চান্স পাওঁ মোবাইলটো উলিয়াবলৈ চবতে আকৌ উলিয়াবলৈ বেয়াও লাগে নহয় মোবাইলটো চাই থাকে যে বাৰু একো নাই যদি চান্সটো পাওঁ তেতিয়া আৰু অলপমান কৰিম বাৰু বাই বাই এতিয়া